নমস্কাৰ এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ মুছলমান সমাজৰ বাবে কেবাটো আসনি আনিলে এইবাৰ কিং মেকাৰ চন্দ্ৰবাবু নাইডুৱে আৰু মুছলমান মহিলাৰ বাবে আনিলে কেবাটো আসনি আৰু ইয়াৰ মাজতে নৰেন্দ্ৰ মোদী চৰকাৰৰ নীতিৰ বিৰুদ্ধে গৈ এতিয়া ৰাজ্যৰ মুছলমান সমাজৰ বাবে কেবাটো বৃহৎ আসনি ঘোষণা কৰিলে এতিয়া কিং মেকাৰ চন্দ্ৰবাবু নাইডুৱে আৰু এই সন্দৰ্ভত বিস্তৃত খবৰ লৈ আহিছো মুছলমানৰ বাবে কেবাটো আসনি আনিলে চন্দ্ৰবাবু নাইডুৱে মুছলিম মহিলাৰ বাবে আনিলে দুলখন আসনি আৰু এতিয়া নৰেন্দ্ৰ মোদীৰ এনডিএ চৰকাৰৰ কিং মেকাৰ চন্দ্ৰবাবু নাইডুৱে ৰাজ্যখনৰ মুছলমান সমাজৰ বাবে কেবাটো বৃহৎ আসনি ঘোষণা কৰিছে মুছলিম মহিলাক বিয়াৰ বাবে দিব এতিয়া এক লাখকৈ টকা আৰু অন্ধ্ৰপ্ৰদেশত মুছলমানৰ সংৰক্ষণ নিশ্চিত কৰিলে চন্দ্ৰবাবু নাইডুৱে মুছলমান শিক্ষাৰ্থীক 15 লাখ ৰাজসাহায্য দিব এতিয়া চন্দ্ৰবাবু নাইডুৰ চৰকাৰে আৰু হায়দৰাবাদ আৰু বিজয়ৱাড়াত নিৰ্মাণ হ'ব হজগৃহ মুছলমান সমাজৰ বাবে কেবাটো বৃহৎ ঘোষণা কৰিছে এতিয়া চন্দ্ৰবাবু নাইডুৰ চৰকাৰে মুছলমান সংখ্যালঘুৰ কল্যাণ আৰু উন্নয়ন নিশ্চিত কৰিলে এতিয়া অন্ধ্ৰপ্ৰদেশত আৰু হজ যাত্ৰীসকলে লাভ কৰিব চন্দ্ৰবাবুৰ আৰ্থিক সাহায্য টিডিপিয়ে সংখ্যালঘুৰ কল্যাণ নিশ্চিত কৰিব চন্দ্ৰবাবুৱে আৰু এইদৰে এতিয়া অন্ধ্ৰপ্ৰদেশৰ মুছলমান সমাজৰ লোকৰ বাবে কেইবাটাও বৃহৎ আঁচনি আনিছে মোদীৰ বাজেটত লাভ কৰা বৃহৎ পুঁজি সংখ্যালঘু কল্যাণক দিলে চন্দ্ৰবাবু নাইডুৱে আৰু মুছলমানৰ বাবে কেইবাটাও আঁচনি আনিলে এতিয়া অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে আৰু মুছলিম মহিলাৰ বাবে আনিলে দুলখন আঁচনি আমি পুনৰ কৈছোঁ যে নৰেন্দ্ৰ মোদীৰ এন ডি এ চৰকাৰৰ কিং মেকাৰ চন্দ্ৰবাবু নাইডুৱে ৰাজ্যখনৰ মুছলিম মহিলাক বিয়াৰ বাবে দিব 1 লাখকৈ টকা আৰু অন্ধ্ৰপ্ৰদেশত মুছলমানৰ সংৰক্ষণ নিশ্চিত কৰিলে চন্দ্ৰবাবু নাইডুৱে আৰু ৰাজ্যৰ মুছলমান শিক্ষাৰ্থীসকলক 15 লাখ সাহাৰ্য দিব আৰু মুছলমানৰ বাবে কেইবাটাও বৃহৎ আঁচনি ঘোষণা এতিয়া চন্দ্ৰবাবু নাইডুৰ আৰু মুছলমান মহিলাৰ বাবে আনিলে দুলখন আঁচনি অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী তথা নৰেন্দ্ৰ মোদী চৰকাৰৰ কিং মেকাৰ খ্যাত অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে ৰাজ্যখনৰ মুছলমান সমাজৰ বাবে কেইবাটাও বৃহৎ আঁচনি আনিছে কেইবাটাও বৃহৎ সিদ্ধান্ত লৈছে এতিয়া চন্দ্ৰবাবু নাইডুৱে আৰু মুছলমান শিক্ষাৰ্থীসকলক যিসকলে অধ্যয়ন কৰি আছে মুছলমান শিক্ষাৰ্থীসকলক 15 লাখকৈ ৰাজসাহায্য ঘোষণা কৰিছে এতিয়া চন্দ্ৰবাবু নাইডুৱে লগতে মুছলমানসকলৰ বাবে হায়দৰাবাদ আৰু বিজয়ৱাড়াত নিৰ্মাণ হ'ব হজগৃহ আৰু মুছলমান সংখ্যালঘুৰ কল্যাণ আৰু উন্নয়ন নিশ্চিত কৰিলে এতিয়া অন্ধ্ৰপ্ৰদেশত হজ যাত্ৰীসকলে লাভ কৰিব চন্দ্ৰবাবু নাইডুৰ আৰ্থিক সাহায্য আৰু টিডিপিয়ে সংখ্যালঘুৰ কল্যাণ নিশ্চিত কৰিব চন্দ্ৰবাবুৱে আৰু এইদৰে এতিয়া চন্দ্ৰবাবু নাইডুৰ চৰকাৰখনে ৰাজ্যখনৰ মুছলমান সমাজৰ বাবে কেইবাটাও বৃহৎ আঁচনি আনিছে আৰু মোদীৰ বাজেটত লাভ কৰা বৃহৎ পুঁজি সংখ্যালঘু কল্যাণৰ বাবে ব্যৱহাৰ কৰিলে চন্দ্ৰবাবু নাইডুৱে পুনৰ কৈছো যে নৰেন্দ্ৰ মোদী চৰকাৰৰ যি কিং মেকাৰ খ্যাত অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে ৰাজ্যখনৰ মুছলমান সমাজৰ বাবে কেইবাটাও আঁচনি ঘোষণা কৰিছে আৰু মুছলমান মহিলাসকলক বিয়াৰ বাবে এই দিব 1 লাখকৈ টকা আৰু এই ঘোষণা কৰিছে এতিয়া অন্ধ্ৰপ্ৰদেশৰ চৰকাৰে আৰু অন্ধ্ৰপ্ৰদেশত মুছলমানৰ সংৰক্ষণ নিশ্চিত কৰিলে এতিয়া চন্দ্ৰবাবু নাইডুৱে আৰু মুছলমান শিক্ষাৰ্থীক 15 লাখকৈ টকা ৰাজসাহাৰ্য দিব চন্দ্ৰবাবু নাইডু চৰকাৰখনে যি সময়ত বিভিন্ন ৰাজ্যত বিজেপি নেতৃত্বাধীন চৰকাৰসমূহে মাদ্ৰাছা বন্ধ কৰি আছিল ঠিক সেই সময়তে বিহাৰৰ মুখ্যমন্ত্ৰী যি নৰেন্দ্ৰ মোদী চৰকাৰৰ তৃতীয় কাৰ্যকালৰ আন এগৰাকী কিং মেকাৰ নীতিশ কুমাৰে কিন্তু নৰেন্দ্ৰ মোদী চৰকাৰৰ নীতিৰ বিৰুদ্ধে গৈ ৰাজ্যখনত বহুকেইখন মাদ্ৰাছা স্থাপন কৰিছিল আৰু ঠিক তেনে সময়তে এতিয়া আন এগৰাকী কিং মেকাৰ চন্দ্ৰবাবু নাইডুৱে এতিয়া ৰাজ্যখনৰ মুছলমান সমাজৰ বাবে কেইবাটাও বৃহৎ ঘোষণা কৰিছে কেইবাখনো নতুন আঁচনি ঘোষণা কৰিছে চন্দ্ৰবাবু নাইডুৱে আৰু মোদীৰ বাজেটত নৰেন্দ্ৰ মোদীৰ বাজেটত লাভ কৰা যি টকা সেই টকা সংখ্যালঘুৰ কল্যাণৰ বাবে এতিয়া ব্যৱহাৰ কৰিব চন্দ্ৰবাবু নাইডুৰ চৰকাৰখনে আৰু অন্ধ্ৰপ্ৰদেশত মুছলমানৰ সংৰক্ষণ নিশ্চিত কৰিলে এতিয়া চন্দ্ৰবাবু নাইডুৱে আৰু যিসকল মুছলমান মহিলা আছে মুছলমান সম্প্ৰদায়ৰ মহিলাসকলৰ বাবে এতিয়া দুলখন আঁচনি আনিছে আৰু মুছলমান মহিলাক বিয়াৰ বাবে 1 লাখকৈ টকা প্ৰদান কৰা হ'ব চৰকাৰৰ ফালৰ পৰা
আৰু হায়দৰাবাদ আৰু বিজয়বাড়াত নিৰ্মাণ কৰা হ'ব হজগৃহ যি সময়ত ৰাজ্য বিভিন্ন ৰাজ্যৰ বিজেপি চৰকাৰবিলাকে হজগৃহ বা মাদ্ৰাছা বন্ধ কৰা কথা কৈছে ঠিক সেই সময়তে হায়দৰাবাদ আৰু বিজয়বাড়াত মুছলমান সমাজৰ বাবে হজগৃহ নিৰ্মাণ কৰিব এতিয়া চন্দ্ৰবাবু নাইডুৰ চৰকাৰে আৰু মুছলমান আৰু সংখ্যালঘুৰ কল্যাণ নিশ্চিত কৰিলে এতিয়া অন্ধ্ৰপ্ৰদেশত অন্ধ্ৰপ্ৰদেশৰ হজ যাত্ৰীসকলে লাভ কৰিব চন্দ্ৰবাবুৰ আৰ্থিক সাহায্য আৰু নৰেন্দ্ৰ মোদীৰ বাজেটত লাভ কৰা বৃহৎ পুঁজি সংখ্যালঘু সম্প্ৰদায়ৰ লোকক দিব এতিয়া চন্দ্ৰবাবু নাইডুৱে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে এতিয়া নৰেন্দ্ৰ মোদী চৰকাৰৰ নীতিৰ বিৰুদ্ধে গৈ ৰাজ্যখনৰ সংখ্যালঘু সম্প্ৰদায় তথা মুছলমান সম্প্ৰদায়ৰ বাবে কেইবাখনো এতিয়া বৃহৎ আঁচনি অনাৰ সিদ্ধান্ত লৈছে কেইবাখনো বৃহৎ আঁচনিৰ কথা এতিয়া ঘোষণা কৰিছে চন্দ্ৰবাবু নাইডুৰ চৰকাৰখনে আৰু বিশেষকৈ মুছলমান সম্প্ৰদায়ৰ মহিলাসকলৰ বাবে দুলখন আঁচনিৰ জৰিয়তে বিয়াৰ বাবে মহিলাসকলক এক লাখকৈ টকা প্ৰদান কৰিব চন্দ্ৰবাবু নাইডুৰে চৰকাৰখনে আৰু নৰেন্দ্ৰ মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ আন এগৰাকী কিং মেকাৰ চন্দ্ৰবাবু নাইডু ৰাজ্যখনৰ মুছলমান সম্প্ৰদায়ক লৈ বৃহৎ ঘোষণা ৰাজ্যখনৰ মুছলমান সম্প্ৰদায়ৰ বাবে কেইবাখনো বৃহৎ আঁচনি ঘোষণা কৰিছে আৰু তাৰ লগতে হায়দৰাবাদ আৰু বিজয়বাড়াত নিৰ্মাণ কৰা হ'ব মুছলমান সম্প্ৰদায়ৰ বাবে হজগৃহ আৰু অন্ধ্ৰপ্ৰদেশত মুছলমান সংখ্যালঘুৰ কল্যাণ আৰু উন্নয়ন নিশ্চিত কৰাৰ দিশে এতিয়া চন্দ্ৰবাবু নাইডুৰ টিডিপি চৰকাৰ মুছলমান সম্প্ৰদায়ৰ ব্যক্তিসকলক হজ যাত্ৰাৰ বাবে আৰ্থিক সাহায্য প্ৰদান কৰিব এতিয়া চন্দ্ৰবাবু নাইডুৰ চৰকাৰখনে আৰু টিডিপিয়ে সংখ্যালঘুৰ কল্যাণ নিশ্চিত কৰিলে এতিয়া অন্ধ্ৰপ্ৰদেশত সংখ্যালঘু লোকৰ বাবে বৃহৎ ঘোষণা ৰাজ্যখনৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৰ নৰেন্দ্ৰ মোদীৰ বাজেটত লাভ কৰা বৃহৎ পুঁজি সংখ্যালঘু লোকৰ বাবে আঁচনিৰ বাবে ঘোষণা কৰিলে এতিয়া চন্দ্ৰবাবু নাইডুৱে ৰাজ্যখনৰ মুছলমান সম্প্ৰদায়ৰ লোকসকলৰ বাবে কেইবাখনো আঁচনি ঘোষণা এতিয়া অন্ধ্ৰপ্ৰদেশৰ চন্দ্ৰবাবু নাইডু নেতৃত্বাধীন চৰকাৰখনৰ লগে লগে মুছলমান সম্প্ৰদায়ৰ মহিলাসকলক বিয়াৰ বাবে এক লাখকৈ টকা প্ৰদান কৰিব দুলখন আঁচনিৰ জৰিয়তে মুছলমান সম্প্ৰদায়ৰ মহিলাসকলক এক লাখকৈ টকা প্ৰদান কৰিব চন্দ্ৰবাবু নাইডুৰে চৰকাৰখনে